মোৰ নাম শ্ৰী ডিজুৰাম কছাৰী গাঁৱৰ উপাখাত ঘটনাটো হৈছে আজি আজি লাইনৰ বিল দিব আহিছে মিটাৰ চাব আহিছে মিটাৰ চাব আহি বিলখন দি থৈ গৈছে মই নাইছিলোঁ মই কামত গৈছিলোঁ তাৰপিছত মই বিলখন মই দুপৰীয়া আহিছিলোঁ দুপৰীয়া মই বিলখন ইয়াতে পাই মই চাইছোঁ বেলেগ দিনত আছাওঁ মই বিল এই চাই মই হঠাৎ আছোঁ দিছোঁ তাৰ আৰ্মি এজন আছিল ইয়াতে এই আৰ্মী বগাকে ল'ৰা এজন তাতে বহি আছিল তেতিয়া মই ক'লোঁ এইটো চাওঁচোন মই ভালকৈ দেখা নাই কি লিখে আছে এইটো মাইছো এক লাখ এষষ্ঠি হাজার চব্বিশ টাকা লিখে আছে তাক দিল আর্মিজনক দিও আসুই হলো আকোন করেছি আর অফিসত যা মাহত টু ফর্টিভেন্ট মিটার বাল্বায় আর মটর নাই টিভি বেয়া হয়েছে ছয় মাস ফেন এটাই আছে ফেন এটাই আছে আর বেগ নাই মটর নাই টিভি বেয়া হৈছে ছমাহ হৈছে নেকি এক লাখ এষষ্ঠি হাজাৰ চৌব্বিছ টকা যে আহিছে সেইটো ক'ব নোৱাৰে নেকি অ ভয় খাব এই লাগিব মাটি বিক্ৰী কৰিলেও নাপাওঁ আমি বাহিৰে মানে প্ৰায় টু ফিফটি আহে যোৱা মাহত টু ফৰ্টি চেভেন ক্লিয়াৰ হৈ থাকে মোৰ প্ৰত্যেক মাহে বাহে ক্লিয়াৰটো মোৰ তাৰমানে বাকী নাই মোৰ তাৰমানে আগৰ বেলেঞ্চ নাই আৰু এক লাখ এষষ্ঠি হাজাৰ চৌবিছ টকা আহিছে এই আপোনালোকে ইতিমধ্যে জ্ঞাতো যে টংলা বিদ্যুৎ উপ সংমণ্ডলৰ যি এগৰাকী উপভোক্তাৰ ঘৰত আজি হঠাৎ তেওঁলোকৰ যি কৰ্মচাৰীয়ে বিল দি গৈছে এক লাখ প্ৰায় বাষষ্ঠি হাজাৰ টকা এইটো অতিকৈ আশ্চৰ্যজনক ঘটনা কিয়নো এই পৰিয়ালটোৱে মাত্ৰ তিনিটা বাল্ব ব্যৱহাৰ কৰে যাৰ পৰিপ্ৰেক্ষিত পৰিপ্ৰেক্ষিতত তেখেতসকলৰ এই ডেৰশ দুশ বা আঢ়ৈশ টকা আহে কিন্তু আজি তেখেতসকলৰ যি এক লাখ বাষষ্ঠি হাজাৰ টকা বিল আহিছে তেখেতসকলে মূৰা কপালে হাত দিছে আৰু ইতিমধ্যে তেখেতে কৈছে যে কোনো কাৰণত এই বিল পৰিশোধ কৰাৰ কথাই আহি নপৰে গতিকে আমি অসমীয়া যুৱ মঞ্চই আমি এটা কথা আহ্বান জনাব বিচাৰিছোঁ এই যি এ পি ডি চি এল বিভাগটোৱে কিন্তু আমাৰ অসমৰ জনসাধাৰণক কিন্তু এটা ৰাম টাউন মানে মাথাত কোবাই আছে যিখিনি আমাৰ মানে এই জান নাজানে কিছু মানে সাধাৰণ ৰাইজক কিন্তু তেখেতসকলক ঠগাই পইচাবিলাক লৈ গৈ আছে আজিৰ তাৰিখত যদি এই লোকজনৰ যদি এক লাখ বাষষ্ঠি হাজাৰ টকা নাহি এক হেজাৰ টকা আহিলৈ এওঁ কিন্তু কেতিয়াও আপোচ বা আপত্তি নকৰিলেহেঁতেন ভাবিলেহেঁতেন কিবা কাৰণত হয়তো বেছি আহিছে নেকি গতিকে আমি এক লাখ বাষষ্ঠি হাজাৰ অহাৰ কাৰণে সকলো চকু মানে কপালত উঠিছে গতিকে আমি এটা আহ্বান জনাইছোঁ এনেকুৱা পদ্ধতিত কিন্তু অকল জিলা আমাৰ জিলাখনতে নহয় অসমত কিন্তু এই বিভাগটোৱেই কিন্তু আমাৰ জনসাধাৰণৰ আম টাঙত মাৰি আহিছে গতিকে যিটো সময়ত নেকি আমি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যিটো সময়ত আমি তীব্ৰ প্ৰতিবাদ কৰি আহিছোঁ যে কোনো কাৰণত স্মাৰ্ট মিটাৰ হ'বলৈ নিদিওঁ বুলি কৈ আছোঁ তেনে সময়ত কিন্তু এইটো স্মাৰ্ট মিটাৰ নহয় জেনেৰেল মিটাৰ গতিকে এই জেনেৰেল মিটাৰতে এই অৱস্থা আৰু স্মাৰ্ট মিটাৰ আহিলে কি হ'ব গতিকে আমি আজি এই দুৰ্ভগীয়া পৰিয়ালখন পৰিয়ালৰ ঘৰখনৰ দৰে আমি এটা আহ্বান জনাইছোঁ যিসমূহ ইয়াত অফিচাৰ যিসমূহ ইঞ্জিনিয়াৰ এছ ডি অ' বা যি এছ এম আৰ কয় তেখেতসকল সম্পূৰ্ণ জগৰীয়া এইসকলৰ ওপৰত কিন্তু এটা তদন্ত হ'ব লাগিব আৰু এই পৰিয়ালটো নিয়াই দিব লাগিব আপুনি বিচৰা বাতৰি পাব কেৱল এইটিন এপত নিউজ এপ ডাউনলোড কৰিবলৈ